A very good morning, everyone. Aji laga news tuile shuru koribo. Sabse age khobor tulina ase ki Dimapur Municipal Council pra chicken aru chicken laga products laga wholesale market rate stabilized hua laga upor de tule. Ete May 18 laga din de council pra temporary retail rate fix kuri na thakado cancel hoise aru tahan pra notun rates tule out kuri dise mane ulai dise kina kwase. Yate Dimapur Municipal Council laga administrator W Manpai form bra kuise ki itia notun rate laga hisab te dule jinda broiler do 180 rupees per kg hobo dressed broiler do 270 rupees per kg hobo jinda layer aru filister do 200 rupees per kg hobo aru jinda broiler do 300 per kg hobo lase guina janase DMC bra bhal quality aru clean meat khandule customer ke dibole sab butchers khan ke bi janagina ase aru itulog opore jodi kun ba pra dule itu bhaina bhal meat aru bhal quality khan dibole para nai gule to tai khan log opore ki ba ekta action bi lobo goina DMC laga administrator W Manpai form pra jane ta khobor dule apne sab ke bi jane di ase Dimapur de dule ja kali laga din de National Doctors Day celebrate kurise ইতু ন্যাশনাল ডক্টরস ডে দিলে পুরো কান্ট্রি লাগা ভিতরে সেলিব্রেট করনা দেখছে আর ইতু নিছনা দিমাপুর দেবী ভালবার সেলিব্রেট করিছে কোনে কোয়াছে ইয়াতে ডক্টরস ডে দিলে চ্যাপেল হল ডিস্ট্রিক্ট হসপিটাল দে সেলিব্রেট করিছে মেডিকেল সুপারিনটেনডেন্ট ডক্টর ক্রিলা সানোবরা পাবলিক খানকে ডক্টর উপরে ভালপরা বিহেভ করিবলি রিকোয়েস্ট করিছে কোনে খবর একটা আই থাকাদো আপনি সবকে বি জানাই দিয়েছে আপনি হান দিলে ইতু ইউনিফর্ম সিভিল কোড লাগা উপরে কি ভাবিছে ইতু হান আপনি হান লাগা নিজৰ নিজৰ লগা অপিনিয়ন দিলে কমেন্ট সেকশনতে শেয়ার কৰিব পাৰিব না ইতু আপনি সবকে আগে দে ৰিকুৱেষ্ট কৰি আছে আৰু ইয়াতে খবৰ পা লাগি হিচাপতে CPO মানে চাকেজাং পাবলিক অৰ্গেনাইজেচন খান পৰা নাগালেণ্ড প্ৰদেশ লগা ভিতৰে ইউনিফর্ম সিভিল কোড কে দিলে ইমপ্লিমেন্ট না কৰিবলে ল কমিশন অফ ইণ্ডিয়া মেম্বৰছ সেক্রেটারি কে লেটাৰ একটা লিখিছে কোনে কৈছে ইয়াতে চাকেজাং পাবলিক অৰ্গেনাইজেচন পৰা জানাইছে কি চাকেজাং দিলে নাগালেণ্ডে মেজৰ ট্ৰাইব একটা আছে আৰু তাই খান দিলে নিজৰ লগা লেংগুৱেজ ৰিলিজন কালচাৰ ট্ৰেডিশ্যন আৰু কাষ্টমাৰী প্ৰেক্টিচেছ কৰি আছে অৰ্গেনাইজেচন পৰা কৈছে কি ৰিলিজিয়াছ আৰু এথনিক মাইনৰিটিজ খান পৰা কনষ্টিটিউচনেল প্ৰটেকশ্যন পৰা দিলে সহায় ফিল কৰি থকাটো নেশ্যনেল ইণ্টিগ্ৰিটি ফৰ্ম আছে হইলে বি মাইনৰ কমিউনিটিজ লগা চেকিউৰিটিটো জিঅ' পেৰাডাইজ হ'ব ইটো টাইমতে দিলে কাণ্ট্ৰিৰ ভিতৰ ছ'চিয়েল আৰু পলিটিকেল আনৰেষ্ট হ'বলৈ আছে কিনা জানাইছে CPO পৰা জানাইছে কি ইন কেছ মাইনৰিটিজ খান লগা ওপৰতে ইউনিফৰ্ম চিভিল কোড ইমপ্লিমেণ্ট কৰিলে তাই খান দিলে ৰিয়েক্ট কৰিব আৰু তাই খান পেনে ৰিয়েক্ট কৰি দিলেতো এইটো দিলে এটা বেছি ডাঙৰ চামেলা হ'ব কিনা চাকেজাং পাব্লিক অৰ্গেনাইজেচন পৰা জানাই থকা খবৰ দিলে আপুনি সবকে বি জানাই দি আছে খবৰ এটা পাই থকাটো কহিমা মকচুং লগা NST বাছ চাৰ্ভিছ দিলে 5 জুলাই লগা দিন পৰা আৰু ৰেজিউম হ'বলৈ আছে কিনা কৈছে ইটো বাছ চাৰ্ভিছ দিলে কহিমা NST বাস স্টেশন মেইন টাউন কোহিমা অপোজিট মাল্টি লেভেল পার্কিং লাগা এরিয়া পৰা দিলে ওলাই যাবলৈ আছে কোনে কৈছে ইয়াতে খবৰ পা লাগি হিচাপতে উইকতে দিলে এভৰি মনডে ৱেডনেছডে আৰু ফ্ৰাইডে লাগা দিনতে কোহিমা পৰা দিলে মৰ্ণিং লাগা 6:30 পৰা মুভ কৰিব কোনে কৈছে আৰু ইটো নিচিনা মকক চুংতে দিলে টিউজডে থাৰ্চডে আৰু ছেটাৰডে লাগা দিন ISBT মকক চুং পৰা দিলে সেম টাইমিং দেহি মুভ কৰিবলৈ আছে কোনো খবৰ এটা আহি থকাটো আপুনি সবকে বি জানাই দি আছে খবৰ এটা পাই থকাটোলৈ ৱখা পুলিচ খান পৰা এটা স্পেচিফিক ইণ্ডেল পাহা নিমিত্তে তাই খান পৰা তোলে এটা অপাৰেশ্যনটো ৰিচেণ্টলি তাহান পৰা কৰিছে কোনো কৈছে আৰু ইটো অপাৰেশ্যন কৰি থকা সময়তে তাই খান পৰা তোলে 2 জন মোটা লগা হাত পৰা 4টা চফ্ট কেচেছ লগা ভিতৰতে ছাছপেক্টেড ব্ৰাউন চুগাৰ দিলে পাই কিনে থাকিছে কোনো কৈছে ইটো লগা মামলা ওপৰতে পুলিচ খান পৰাটো ইটো 2জন মতা খান কিন্তু এৰেষ্ট কৰি কিনা আছে কোনো কৈছে আৰু ইটো 2জন মতা খান লগা নাম ধৰিলে চম্বেন থাং অডিঅ আছে তাইটো 30 সাল লগা মতা আছে আৰু একটা ধৰিলে থাংচি বেমো মেজৈ আছে কোনো কৈছে তাই ধৰিলে 33 সাল লগা মতা একটা আছে আৰু ইয়াতে তাই খান লগা ওপৰতে NDPS লগা এক্ট ভিতৰতে 2জনকে বি কেছ ৰেজিষ্টাৰ কৰি কিনা পুলিচ খান পৰাটোলৈ সোধাসুধি কৰি আছে একো কিনা খবৰ এটা আহি থকাটো আপুনি সবকে বি জনাই দিয়ে ডেট ছিট এভৰি ওৱান থেংক ইউ চ' মাছ ফৰ ৱাচিং দ্য ভিডিঅ' ব্লেছেড চানডে এহেড